বহাগ আহিলেই কুলিৰ মাতে আমাক বিহুৰ বতৰা দিয়ে। কিন্তু আপুনি জানেনে, এই মিঠা মাতটো আচলতে এটা ফটোকেমিকেল ৰিয়েকশ্যনহে। বসন্তকালত দিনবোৰ দীঘল হৈ পৰে। এই অতিৰিক্ত পোহৰে কুলিৰ মগজুত থকা পিটুইটৰী গ্লেণ্ডক সক্ৰিয় কৰি তোলে, যিটো আমাৰ জৈৱিক ছুইচৰ দৰে। পোহৰৰ প্ৰভাৱত দেহত হৰম'নৰ মাত্ৰা বাঢ়ি যায়। বিশেষকৈ মতা কুলিৰ দেহত টেষ্টষ্টেৰন বৃদ্ধি পায়, যিয়ে মগজুক গান গাবলৈ বাধ্য কৰে। ই আচলতে ইহঁতৰ ব্ৰিডিং ছিজনৰ প্ৰস্তুতি। এই গানটোৱে মাইকী কুলিক আকৰ্ষণ কৰে, যাতে সঠিক সময়ত আনৰ বাহত, যেনে কাউৰীৰ বাহত কণী পাৰিব পাৰে। অৰ্থাৎ যিটো আমাৰ বাবে বিহুৰ আমেজ, সেয়া বিজ্ঞানৰ দৃষ্টিত বংশবৃদ্ধিৰ এক স্মাৰ্ট ৰসায়ন। এই কথাখিনি আপুনি আগতে জানিছিলেনে? আৰু যদি নাজানিছিল, আজি জানি কেনেকুৱা পালে কমেণ্ট বক্সত জনাব। ধন্যবাদ।